নমস্কার পোশাক ইউটিউব চেনেল স্বাগতম জানাইছো। আজি আপোনালোকক দেখাব লৈছো নুনি মেখেলা চাদৰ। এইখন চাদৰ হৈ চাব পাৰে, গুণা আৰু সূতাৰে কাম কৰা হৈছে। এইখন চাদৰ হৈ চাব পাৰে, বুটাবোৰ ডাঙৰ ডাঙৰকৈ আছে, গোটেই গাঁঠি থাকিব। আৰু এইটো আপোনাৰ চাদৰৰ আচলটো থাকিব, এইটো চাদৰৰ আচল হয়। এইবোৰ আহিব আপোনাৰ চাদৰৰ চাইড পাৰি, পাৰিবোৰ গুণাৰে কৰিছে, লগত সূতাৰে মিনা কৰা হৈছে। এইখন চাদৰ হৈ চাব পাৰি, পিকক ব্লু কালাৰত আছে। এইখন আপোনাৰ চাদৰ আহিব, চাদৰৰ কামটো চাব পাৰে। আৰু লগতে মই মেখেলাখনত দেখুৱাই দিম, মেখেলাখনো চাব পাৰিব। এইখন আহিব আপোনাৰ মেখেলা, মেখেলাৰ কামটো চাব পাৰে। এইখন মেখেলা হ'ব, মেখেলাৰ কামটো অলপ ওপৰলৈ আছে, আঁঠুৰ ওপৰলৈ আহি যাব। এইখন মেখেলা থাকিব, চাব পাৰে। এইখন চাব, এইখন মেখেলা হয়, মেখেলাৰ কামটো আঁঠুৰ ওপৰলৈ আহিব। আৰু এইটো আহিব আপোনাৰ ব্লাউজৰ পিচ, ব্লাউজৰ পিচটোত আপোনাৰ পাৰি থাকিব আৰু গোটেই গাতেই বুটা বুটা থাকিব। এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1200 টকাত, 1200ত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এইযোৰ চাব পাৰে, এইযোৰ আপোনাৰ গ্ৰীণত আছে, গুণা আৰু সূতাৰে কাম কৰা হৈছে। এইখন আপোনাৰ চাদৰ আহিব, চাদৰখন চাব পাৰে। এইখন এইখন আপোনাৰ চাদৰ আহিব, সৰু বুটা ডাঙৰ বুটা দুটাই মিক্স হৈ আছে। কালাৰটো চাব পাৰে, কি ধুনীয়া কালাৰ হয়, আৰু কম্বিনেশ্যনটো চাব পাৰে, খুবেই ধুনীয়া। এইখন চাওক, এইখন আপোনাৰ চাদৰ আহিব, বুটাবোৰ ডাঙৰ ডাঙৰকৈ সৰু সৰুকৈ দুটা মিক্স আছে। আৰু এইটো আপোনাৰ চাদৰৰ আচলটো থাকিব, এইবোৰ আহিব আপোনাৰ চাদৰৰ চাইড পাৰি। এইখন চাদৰ হয় চাব পাৰে, এইখন চাওক, এইখন আপোনাৰ চাদৰ আহিব, চাদৰ কামটো চাব পাৰে। এইখন চাদৰ হ'ব, আৰু লগতে মেখেলাখনো দেখুৱাই দিম, মেখেলাখনো চাব পাৰিব। এইখন আহিব আপোনাৰ মেখেলা, মেখেলাৰ কামটো চাব পাৰে। এইখন মেখেলা হ'ব, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব, এইখন মেখেলা হয়। আৰু মেখেলা আৰু চাদৰবোৰ যথেষ্ট আহল বহল আছে, পিন্ধিবলৈ সুবিধা হয়, পিন্ধি ভাল পাব। আৰু এইটো ব্লাউজৰ পিচ, ব্লাউজত পাৰি থাকিব, গোটেই গাতে সৰু সৰুকৈ বুটা বুটা থাকিব। এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1200, 1200 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এইযোৰ চাব পাৰে, এইযোৰ আপোনাৰ বেগুনীয়া কালাৰত আছে, গুণা আৰু সূতাৰে কাম কৰা হৈছে। আৰু যদি আপোনালোকে আমাৰ ভিডিঅ'বোৰ চাই ভাল পাই আছে, তো লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কাৰণ কিয় ছাবস্ক্ৰাইব কৰিলেহে আপোনালোকে আমাৰ ভিডিঅ'বোৰ পোনপ্ৰথমে চাব পাৰিব। আৰু ইনষ্টাগ্ৰাম আৰু ফেচবুকত হ'লে ফ'ল' কৰিব নাপাহৰিব। এইযোৰ এইযোৰ চাব পাৰে, এইযোৰো আপোনাৰ গুণা আৰু সূতাৰে কাম কৰা হৈছে। এইবোৰ আহিব আপোনাৰ চাদৰৰ চাইড পাৰি, এইখন চাদৰ হয়, চাদৰখন চাব পাৰে। খুবেই ধুনীয়া কম্বিনেশ্যন, বেগুনীয়া কালাৰ, ডাৰ্ক বেগুনীয়া কালাৰত আছে। এইখন চাদৰ হৈ চাব পাৰে। আৰু লগতে মই মেখেলাখনো দেখুৱাই দিম, মেখেলাখনো চাব পাৰিব। এইখন আহিব আপোনাৰ মেখেলা, মেখেলাৰ কামটো চাব পাৰে। এইখন মেখেলা থাকিব, মেখেলাবোৰ আহল বহল আছে, পিন্ধিবলৈ সুবিধা হ'ব, পিন্ধি ভাল পাব। এইখন মেখেলা হয়, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব। আৰু এইটো আহিব আপোনাৰ ব্লাউজৰ পিচ, ব্লাউজত পাৰি থাকিব, গোটেই গাতে সৰু সৰুকৈ বুটা বুটা থাকিব। এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1200 টকাত, 1200ত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এইযোৰ চাব পাৰে, এইযোৰ আপোনাৰ লাইট য়েল্ল' কালাৰত আছে, গুণা আৰু সূতাৰে কাম কৰা হৈছে। এইখন চাদৰ হৈ চাব পাৰিব, এইখন চাওক, এইখন আপোনাৰ চাদৰ আহিব, বুটাবোৰ আপোনাৰ ডাঙৰ ডাঙৰকৈ আছে, গোটেই গাতে থাকিব, এটা এটা লাইট য়েল্ল' কালাৰ হয়, গুণাত কাম কৰিছে, লগত সূতাৰে মিনা কৰা হৈছে, ক'লা সূতাৰে। এতিয়া আপোনাৰ চাদৰৰ আচলটো থাকিব, এইবোৰ আহিব আপোনাৰ চাদৰৰ চাইড পাৰি। এইখন চাদৰ হৈ চাব পাৰে, এইখন চাওক, এইখন আপোনাৰ চাদৰ আহিব, চাদৰৰ কামটো চাব পাৰে। খুবেই ধুনীয়া কাপোৰযোৰ, খুবেই ব্ৰাইট হৈ পিন্ধিলে খুবেই ধুনীয়া। এইখন মেখেলা থাকিব, মেখেলাৰ কামটো চাব পাৰে। এইখন আপোনাৰ মেখেলা আহিব, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব। এইখন মেখেলা হয়, আৰু এইটো ব্লাউজৰ পিচ থাকিব, ব্লাউজৰ পিচটোত পাৰি থাকিব আৰু গোটেই গাতে সৰু সৰুকৈ বুটা বুটা থাকিব, এইটো ব্লাউজ পিচ হয়। এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1200 টকাত, 1200ত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এইযোৰ চাব পাৰে, এইযোৰ আপোনাৰ বটল গ্ৰীণ কালাৰত আছে, গুণা আৰু সূতাৰে কাম কৰা হৈছে। এইখন চাদৰ হৈ চাব পাৰে। আৰু যদি কাপোৰবোৰ পচন্দ হৈছে তেতিয়াহ'লে আপোনালোকে স্ক্ৰীনশ্বট লৈ ৰাখিব পাৰে, আমাৰ স্ক্ৰীনত হোৱাটছআপ নম্বৰ দুটা দিয়া হৈছে, সেই নম্বৰটোত কণ্টেক্ট কৰি কাপোৰযোৰ বুকিং কৰিব পাৰিব। নম্বৰটো মই জনাই দিছোঁ, এটা নম্বৰ হৈছে আপোনাৰ 8403969782, আৰু এটা নম্বৰ হৈছে আপোনাৰ 9085077458। এই নম্বৰটোত কণ্টেক্ট কৰি আপোনালোকে কাপোৰযোৰ বুকিং কৰি ল'ব পাৰিব। কিন্তু উইদাউট পে'মেণ্টত আমি কাপোৰযোৰ বুকিং নকৰোঁ, বুকিং কৰিবলগীয়া হ'লে পে'মেণ্ট কৰিহে বুকিং কৰিব পাৰিব। আৰু অসমৰ ভিতৰত হ'লে আপোনালোকৰ শ্বিপিংটো ফ্ৰী আহিব, অসমৰ বাহিৰত হ'লে শ্বিপিংটো এক্সট্ৰা হ'ব। এইখন থাকিব ইয়াৰে মেখেলা, মেখেলাৰ কামটো চাব পাৰে, আপোনাৰ আঁঠুৰ ওপৰলৈ থাকিব, খুব হেভিকৈ কাম কৰা হৈছে মেখেলাখনত। এইখন মেখেলা হয়, আৰু ব্লাউজত আপোনাৰ পাৰি থাকিব, গোটেই গাতে বুটা বুটা থাকিব। এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1200 টকাত, 1200ত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এইযোৰ চাব পাৰে, এইযোৰ আপোনাৰ হোৱাইটত আছে, গুণা আৰু সূতাৰে কাম কৰা হৈছে। এইখন চাদৰ হৈ চাব পাৰে, এইখন চাওক, এইখন আপোনাৰ চাদৰ হয়, সৰু বুটা ডাঙৰ বুটা দুটা মিক্স হৈ আছে, চাব পাৰে। এইখন চাওক, এইখন আপোনাৰ চাদৰ আহিব, খুবেই ধুনীয়া হোৱাইটৰ ওপৰত কম্বিনেশ্যনটো চাব পাৰে, খুবেই ধুনীয়া, খুবেই ব্ৰাইট আৰু খুব হেভিকৈ কাম কৰা হৈছে। এইখন চাদৰ আহিব, চাদৰৰ কামটো চাব পাৰে। আৰু এইবোৰ আহিব আপোনাৰ চাদৰৰ চাইড পাৰি, এইখন চাদৰ হৈ চাব পাৰে, গুণা আৰু সূতাৰে কাম কৰা হৈছে।
মেটেৰিয়েল টু সফট হয় পিন্ধি ভাল পাব এখন সাটৰ হয় আৰু লগতে মই মেখেলাখন দেখুৱাই দিম মেখেলাখন চাব পাৰিব এখন আহিব আপোনাৰ মেখেলা মেখেলাৰ কামটো চাব পাৰে এখন মেখেলা হ'ব মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব এখন মেখেলা আহিব আৰু ব্লাউজ পিছটোত আপোনাৰ সৰু সৰুকৈ বুটা বুটা থাকিব আৰু পাৰি আহিব এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1200 টকাত 1200ত এই কাপোৰযোৰ ল'ব পাৰিব আৰু গুৱাহাটীত আমাৰ এড্ৰেছটো জনাই দিছোঁ পোশাক GNB ৰোড গুৱাহাটী ক্লাব আমবাৰী বৰহা মছজিদ কমপ্লেক্স অপজিট উইণ্ড্ৰপ হস্পিটেল আৰু জাগৰত আৰু গুৱাহাটীতে আমাৰ আৰু এজেগাত ব্ৰাঞ্চ আছে তাৰ এড্ৰেছটো কৈ দিছোঁ ফেঞ্চি বজাৰত আছে SRCB ৰোড ফল মাৰ্কেটৰ ওচৰত নিউ মাৰ্কেটৰ অপজিটত পোশাক বুলি আছে তাতেও আপোনালোকে আমাৰ কালেকশ্যনবোৰ চাব পাৰিব খুবেই ধুনীয়া ধুনীয়া কালেকশ্যন আৰু অতি কম প্ৰাইজতে ল'ব পাৰিব কাৰণ কিয় আমাৰ নিজৰ মেনুফেকচাৰ হ'লচেল হয় তো সেইবাবে আপোনালোকে কাপোৰবোৰ অতি কম প্ৰাইজতে ল'ব পাৰিব আৰু লগতে তাৰে ফোন নম্বৰটো জনাই দিছোঁ 7099399908 এই নাম্বাৰটোত কণ্টেক্ট কৰি আপোনালোকে তাৰে এড্ৰেছটো ল'বলৈ সুবিধা হ'ব এইখন থাকিব ইয়াৰ মেখেলা মেখেলাখন চাব পাৰে আৰু ব্লাউজ পিচটো থাকিব আপোনাৰ পাৰি থাকিব আৰু গোটেই গাতে সৰু সৰুকৈ বুটা বুটা থাকিব এইটো ব্লাউজৰ পিচ হয় এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1200 টকাত 1200ত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এইযোৰ চাব পাৰে এইযোৰ আপোনাৰ হোৱাইটত আছে সূতা আৰু গুণা ফুলেৰে কাম কৰা হৈছে হোৱাইটৰ ওপৰত চাব পাৰে ৰঙা সূতা আৰু গল্ডেন গুণাৰে কাম কৰা হৈছে চাব পাৰে গুণাৰে কাম কৰিছে লগত সূতাৰে মিনা কৰা হৈছে এইখন চাদৰ হয় চাব পাৰে এইটো আপোনাৰ চাদৰৰ আচলটো থাকিব এইবোৰ আহিব আপোনাৰ চাদৰৰ চাইড পাৰি এইখন চাদৰ হয় চাব পাৰে হোৱাইটৰ ওপৰত খুবেই ধুনীয়া খুবেই ব্ৰাইট লাগিব পিন্ধি দিলে এইখন চাদৰ আহিব আৰু লগতে মই মেখেলাখনো দেখুৱাই দিম মেখেলাখনো চাব পাৰিব এইখন আহিব আপোনাৰ মেখেলা মেখেলাৰ কামটো চাব পাৰে এইখন মেখেলা হ'ব মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব এইখন মেখেলা হয় আৰু এইটো ব্লাউজৰ পিচ হয় ব্লাউজত পাৰি থাকিব গোটেই গাটি সৰু সৰুকৈ বুটা বুটা থাকিব এই কাপোৰযোৰো ল'ব পাৰিব আপুনি মাত্ৰ 1200 টকাত 1200ত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এইযোৰ চাব পাৰে এইযোৰ আপোনাৰ য়েল্ল' কালাৰত আছে গুণা আৰু সূতাৰে কাম কৰা হৈছে এইখন আপোনাৰ চাদৰ হৈ চাব পাৰিব এইখন চাব এইখন আপোনাৰ চাদৰ আহিব আৰু যদি আপোনালোকে বিচাৰে কাপোৰযোৰ ৰেডি কৰি দিব লাগে যেনেকুৱা ধৰক চাদৰৰ চাইড পাতি দহি বটা মেখেলাত ফলছ লগোৱা গোটেই কামখিনি আমাৰ ইয়াতে কৰা হয় খালি চাৰ্জটো এক্সট্ৰা হয় যদি আপোনালোকে বিচাৰে তেতিয়াহ'লে আমি কাপোৰযোৰ ৰেডি কৰিও দিম আপোনালোকে অনলাইন যোগেদি কাপোৰযোৰ ল'ব পাৰিব আৰু যিসকল ব্যৱসায় কৰে নিজৰ ব্যৱসায়ৰ বাবে আমাক যোগাযোগ কৰিব পাৰে আমাৰ ফোন নম্বৰটো স্ক্ৰীণত দিয়াই হৈছে সেই নম্বৰটোত কণ্টেক্ট কৰি আমাৰ লগত যোগাযোগ কৰিব পাৰিব আৰু এইখন থাকিব মেখেলা মেখেলাৰ কামটো চাব পাৰে এইখন মেখেলা হ'ব মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব আৰু ব্লাউজ পিচটো দেখুৱাই দিছোঁ চাব পাৰিব ব্লাউজৰ পিচটোত আপোনাৰ পাৰি থাকিব গোটেই গাতে বুটা বুটা থাকিব এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1200ত 1200 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এইযোৰ চাব পাৰে এইযোৰ আপোনাৰ লাইট ব্লু কালাৰত আছে গুণা আৰু সূতাৰে কাম কৰা হৈছে এইখন চাদৰ হৈ চাব পাৰে এইখন চাদৰ এইখন আপোনাৰ চাদৰ আহিব বুটাবোৰ আপোনাৰ সৰু ডাঙৰ দুটাই মিক্স হৈ আছে কালাৰটো চাব পাৰে খুবেই ধুনীয়া লাইট কালাৰত কাপোৰযোৰ ৰেডি কৰি পিন্ধিলে খুবেই ধুনীয়া লাগিব এইখন চাদৰ এইখন আপোনাৰ চাদৰ হয় আৰু এইটো চাদৰৰ আচলটো থাকিব এইবোৰ আহিব আপোনাৰ চাদৰৰ চাইড পাৰি এইখন চাদৰ হয় চাব পাৰে এইখন চাদৰ এইখন আপোনাৰ চাদৰ আহিব আৰু লগতে মই মেখেলাখনো দেখুৱাই দিম মেখেলাখনো চাব পাৰিব এইখন আহিব আপোনাৰ মেখেলা মেখেলাৰ কামটো চাব পাৰে এইখন মেখেলা হ'ব মেখেলাৰ কামটো চাব পাৰে এইখন মেখেলা থাকিব মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব আৰু এইটো ব্লাউজৰ পিচ হয় ব্লাউজত আপোনাৰ পাৰি থাকিব গোটেই গাতে বুটা বুটা থাকিব এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1200টকাত 1200ত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এইযোৰ চাব পাৰে এইযোৰ আপোনাৰ ৰেডত আছে গুণা আৰু সূতাৰে কাম কৰা হৈছে এইখন চাদৰ হয় চাব পাৰে এইখন চাদৰ এইখন আপোনাৰ চাদৰ আহিব বুটাবোৰ আপোনাৰ ডাঙৰ ডাঙৰকৈ থাকিব গোটেই গাতে থাকিব আৰু এইটো আপোনাৰ চাদৰৰ আচলটো থাকিব এইবোৰ আহিব আপোনাৰ চাদৰৰ চাইড পাৰি এইখন চাদৰ হয় চাব পাৰে কালাৰটো খুবেই ব্ৰাইট খুবেই ধুনীয়া পিন্ধি দিলে খুবেই ধুনীয়া লাগিব এইখন চাদৰ এইখন চাদৰ হয় আৰু লগতে মই মেখেলাখনো দেখুৱাই দিম চাব পাৰিব এইখন আহিব আপোনাৰ মেখেলা মেখেলাৰ কামটো চাব পাৰে এইখন মেখেলা হয় মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব এইখন মেখেলা হয় আৰু ব্লাউজ পিচটোত আপোনাৰ পাৰি থাকিব গোটেই গাতে বুটা বুটা থাকিব এইটো ব্লাউজৰ পিচ হয় এই কাপোৰযোৰ ল'ব পাৰিব আপুনি মাত্ৰ 1200টকাত 1200ত এই কাপোৰযোৰ ল'ব পাৰিব আৰু ভিডিঅ'টো চাই কেনেকুৱা পাইছে কমেণ্টত জনাব ধন্যবাদ।